সকলোকে দীপিকা কিচেন এণ্ড ব্লগজৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটি বহুত ধুনীয়া নিৰামিষ ৰেচিপি। এই ৰেচিপিটো যদি ভাতৰ লগত বনোৱা হয় তেতিয়াহ'লে আপোনালোকৰ মাছ মাংসলৈকে মনতেই নপৰিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। আৰু তাৰ আগতে যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন সৰ্বপ্ৰথমে পাব। আহক ৰেচিপিটোৰ মাজলৈ যাওঁ। মচুৰ দালি, নিমখ আৰু জলকীয়া দি ভাল ধৰণে পেষ্ট বনাই ল'ব। পেন এখন গৰম হ'বলৈ দিব আৰু তাত সৰিয়হৰ তেল নামমাত্ৰ দি মচুৰ দাইলৰ বৰকেইটা ভাজি ল'ব লাগিব। ওপৰত আৰু অলপমান তেল ছটিয়াই দিব আৰু তাৰপিছত লুটিয়াই দিব। দি দুইটা পিঠি অলপ সোণোৱালী ৰং হোৱালৈকে ভাজি ল'ব। কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে শুকান জলকীয়া আৰু পাঁচফোৰণ দি দিব আৰু কেইটামান বগৰী আৰু কাটি লোৱা বিলাহীখিনি দি অলপ সময় লৰাই লৰাই ভাজিব লাগিব। এতিয়া সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব আৰু তাৰপিছতো বিলাহী আৰু বগৰীখিনি কোমল হোৱালৈকে ভাজিব লাগিব। এতিয়া জোখমতে পানী দি দিব আৰু ভালকৈ উতলিবলৈ দিব লাগিব। ভালকৈ যেতিয়া উতল আহিবলৈ ধৰিব তেতিয়া ভাজি ৰখা বৰকেইটা দি দিব লাগিব। আৰু বৰকেইটা দিয়াৰ পিছতো পুনৰ পাঁচ মিনিটমান সময় উতলাব লাগিব। নমোৱাৰ আগে আগে ধনিয়া পাত দি দিব আৰু নমাই গৰমে গৰমে পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে প্লিজ ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব। আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলত ভিজিট কৰিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। আৰু যিসকলে মোক আগতেই ছাবস্ক্ৰাইব কৰি মোক সঁহাৰি জনাইছে তেওঁলোকক বহুত বহুত ধন্যবাদ জনাই আজিলৈ আহিলোঁ। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ।